Hello everyone, welcome to Smart Prep. So, as we discuss about the various examination which are related to bank clerk. Okay, jonto bank agor eta video korisilu jot ami bank PO kotha discuss korisilu SBI PO, IBPS PO aru RRB PO. So, azir video tot ami discuss korim about the clerical jobs. Okay, the managerial jobs no hoy PO to ki hoy manager basically. So, clerk or exam to beleg ke hoy for the clerical post. Okay. আর পিওর ডেসক্রিপশন পিওর লিঙ্ক টু ডিও ভিডিও টু লিঙ্ক টু আমি ডেসক্রিপশনত দি দিম যদি এটো চাব ইচ্ছা থাকে ইউ ক্যান গো এন্ড ওয়াচ দি ভিডিও ওকে অফ ব্যাংক পিও সো আজি ব্যাংক এসবিআই আৰু আইবিপিএস ৰ বেসিক্যালি আমি চেক কৰিম দুইটা অলমোস্ট সিমিলার হয় মাইনুট অলপ সৰু সৰু কিবা ডিফাৰেন্স আছে তো আমি ডিফাৰেন্স খিনি চাম এলিজিবিলিটি ক্ৰাইটেৰিয়া চাম কোন কোন মানুহ এলিজিবল হয় এই এক্সামটোৰ কাৰণে স্যালাৰিটো চাম কিমান স্যালাৰি হয় অবভিয়াসলি পিও সমানটো নহয় তাতকৈ অলপ কম হয় বাট ঠিক ঠাক এভাৰেজ আ ভেৰি গুড স্যালাৰি Then we will discuss about the syllabus, kiki paper thake, kiki phases of exam thake, prelims, mains, yate interview na thake, yate LLTP bill thake, right? Local language, proficiency test. Aru ami some preparation strategy ba ami preparation to kenake start koribo lage. Okay. So bank clerk or exam boli bole kole ami basically duta main exam gom pao eta IBPS clerk aru eta SBI clerk. Jenake PO asile amar IBPS PO SBI PO. Thik tenore yate IBPS clerk aru SBI clerk or thake. IBS clerk to kihor karne all the public sector banks except SBI because SBI to kyo IBPS se conduct nokore because SBI clerk or exam to SBI State Bank of India nije conduct kore okay as SBI clerk so jitia ei exam khini ahibo hobo notification ahibo recent jitia ahibo mane exam hobo for like 2 or 3 months prior to the examination titia ami ako ebar inform kori dim aware kori dim the exam ahi ase এটা আকো আমি প্ৰিপাৰেচন ষ্ট্ৰেটেজিটো বা আমি তাৰে সিলেবাস ওৰিয়েন্টেড আৰু ভালকে চাম এতিয়া বাস বিগিনাৰ্ছৰ কাৰণে অলপ ডিটেইলছ অলপ কৈ দিছো যাতে বেংক এক্সামটো হয় কেনেকুৱা ওকে কি কি ফেজেছত হয় বা কেনেকুৱা ধৰণৰ সিলেবাস থাকে ফাৰ্স্ট অফ অল আমি চাই লওঁ এলিজিবিলিটি কোন কোন এলিজিবল হয় এক্সামটো দিব কাৰণে সো একাডেমিক কোৱালিফিকেশন কি লাগে ইউ হ্যাভ টু বি গ্ৰেজুৱেট ফ্ৰম এনি ইন এনি ডিসিপ্লিন ফ্ৰম আ recognized university যিকোনো এখন recognized university Guwahati University হওক বা যিকোনো private university হলো একো প্ৰবলেম নাই just university should be a recognized university okay তো তাৰ পৰা যদি আমি গ্ৰেজুৱেচন টু কমপ্লিট কৰা যোনখিনি ক্যান্ডিডেট থাকিব যোনখিনি ষ্টুডেন্ট থাকিব সবে এপ্লাই কৰিব পাৰিব ফৰ দিস পোষ্ট এজ কিমানৰ ভিতৰত হ'ব লাগিব আনৰিজাৰ্ভৰ কাৰণে 20 to 28 ইয়াৰ্স যোনখিনি আনৰিজাৰ্ভ যোনখিনি জেনাৰেল ক্যাটাগৰী বা ওপেন ক্যাটাগৰীত বিলং কৰে তো তেওঁলোকৰ এজ 20 to 28 ৰ ভিতৰত হ'ব লাগিব কিন্তু যদি OBC SC SC বা PWD ক্যাটাগৰী থাকে তেতিয়া রিল্যাক্সেশন থাকে কিমান OBC কাৰণে 3 years রিল্যাক্সেশন তাৰমানে 28 plus 3 কিমান হ'ব 31 ওকে 31 ইয়াৰ্স লৈকে OBC ক্যান্ডিডেটে এপ্লাই কৰিব পাৰিব SC ST রিল্যাক্সেশন কিমান 5 years so SC ST এ 33 ইয়াৰ্স লৈকে এপ্লাই কৰিব পাৰিব আৰু PWD 10 years so PWD কিমান বছৰ লৈকে পাৰিব 28 plus 10 38 ইয়াৰ্স লৈকে PWD stands for person with disabilities তো তেওঁলোক তেনেকুৱা ধৰণৰ ক্যান্ডিডেটে কিমান বছৰ লৈকে 38 ইয়াৰ্স লৈকে এপ্লাই কৰিব পাৰিব বা এক্সামত এপিয়াৰ হ'ব পাৰিব নেক্সট আমি চাও এক্সাম ষ্টেজেস কি থাকে ইয়াত সব পিওত আছিল প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ মানে SBI পিওত আছিল প্ৰিলিমছ মেইনছ এটা সাইকোমেট্ৰিক টেষ্ট হয় প্লাস ইন্টাৰভিউ সো ইয়াতে ইন্টাৰভিউ নাই প্ৰিলিমছ মেইনছৰ লগত এটা কি লাগে LLPT থাকে LLPT মানে কি লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি টেষ্ট তাৰ মানে আমি যোনটো ষ্টেটৰ কাৰণে এপ্লাই কৰিব গৈছো এটো ষ্টেট ওয়াইজ ইয়াৰ এলটমেন্ট হয় ওকে যদি আসামৰ কাৰণে আমাৰ এলটমেন্ট আমি আসামৰ হৈ দিছো তাৰমানে আসামৰ ল্যাঙ্গুৱেজত যদি এছএমএছ তোমালকে পঢ়া নাই কোনোবাই যদি এপিয়াৰ হৈছে এক্সামটোৰ কাৰণে কিন্তু এছএমএছ পঢ়া নাই ইন 10 12 বা টিল 10 তো তেওঁলোকে টেষ্টটো বেলেগকে দিব লাগে টু শো দ্যাট আই এম এলিজিবল ফৰ দিস কাইন্ড অফ পোষ্ট ইন দিস পাৰ্টিকুলাৰ ষ্টেট এই ষ্টেটটোৰ কাৰণে এই ল্যাঙ্গুৱেজটো মই কমফৰ্টেবল বুলি জাস্ট এটা কোৱালিফাইং এটা এক্সাম দিব লগা হয় হেতুকে আমি কি বুলি কয় LLPT local language proficiency test তামানে local language ৰ লগত familiar হ'ব কাৰণে এক্সামটো পতা হয় যে এক্সাম প্যাটাৰ্ন কেনেকুৱা চাও আমি ফাৰ্স্ট উইল গো থ্ৰু IBPS clerk ইয়াতে সব প্ৰিলিমছত কি থাকে ইংলিশৰ 30 কোৱেশ্চনছ ইয়াৰ যোনখিনি ফাৰ্ডাৰ ডিভিজন ইংলিশত কোনকিটা মেইন টপিকস থাকে কোনকিটা মেইন এৰিয়াজ অফ কোৱেশ্চনছ আহিব পাৰে সো তাৰ আমাৰ ইংলিশ ফেকাল্টি এটো বিষয় অলপ ডিটেইলছত ডিসকাস কৰিব quantitative aptitude মোৰ সাবজেক্ট के तार बेसिक एरिया स्पीड मैथ क्वेश्चंस किमान आहे एरिथमेटिक क्वेश्चंस किमान आहे सो एखिनि आमी बेलेग भिडिओ डिस्कस কৰিম কাৰণ এখিনি অলপ টাইম লাগিব এখিনি অলপ ডিটেইলছত আমি ডিসকাস কৰিম ভিডিওটো লিংক এগেইন ডেসক্ৰিপচন বক্সত প্ৰভাইড কৰি দিয়া হ'ব সো জেনাৰেলি ইয়াত দেখাও বিচাৰিছো যে সিলেবাস কি থাকে ইংলিশ থাকে 30 क्वेश्चंस থাকে
এপ্টিটিউড থাকে 35 কোৱেশ্চনছ আৰু ৰিজনিং থাকে 35 কোৱেশ্চনছ টোটেল 100 কোৱেশ্চনছ আৰু টাইম কিমান দিয়া হয় 1 আৱাৰ টাইম দিয়া হয় ওকে 100 কোৱেশ্চনছৰ কাৰণে 1 আৱাৰ টাইম দিয়া হয় তাৰ মানে 20 মিনিট ইচ টপিকৰ কাৰণে 20 মিনিট আৰু ইয়াতে এটা কি জানিব লগা কথা আছে ইয়াতে এটা সেকশনাল টাইমিং থাকে সেকশনাল টাইমিং মানে কি এতিয়া ধৰা মই প্ৰথম এক্সামটো দিব গৈছো আৰু প্ৰথম মোৰ কম্পিউটাৰ স্ক্ৰিনত এটোটো অনলাইন মোডত হয় আই থিংক এভৰিওয়ান নোজ এবাউট দিস অনলাইন মোডত হয় মই প্ৰথম কম্পিউটাৰটো খুলিছো প্ৰথম সাপোজ মোৰ এপ্টিটিউডৰ কোৱেশ্চনছ আহিছে কম্পিউটাৰটো অন হৈছে টেষ্টটো স্টাৰ্ট হৈছে তাৰে আগতো এইবোৰ বায়োমেট্ৰিক কিবা কিবি হয় থাম্বনেইল সৰি ফিংগাৰপ্ৰিন্ট থাম্বপ্ৰিন্ট ওকে এন্ড your আই ৰেটিনা এটা হেৰি হয় এক্সামিনেশন সো হেখিনি হোৱাৰ পিছত যেতিয়া টেষ্টটো ফাইনালি আমি বহু টেষ্টটো এপিয়াৰ কৰিবৰ কাৰণে এতিয়া সাপোজ এপ্টিটিউডৰ ফাৰ্স্ট পেজখন এপ্টিটিউড আহিলে তো এপ্টিটিউড তাত 20 মিনিট থাকিব কমপ্লিটলি তো 20 মিনিটতকৈ বেছি ভাবিছা যে বোলে 1 ঘণ্টা এক্সাম মই 1 ঘণ্টা অকল এপ্টিটিউডে কৰোঁ ইউ ওন্ট বি এবল টু ডু ইট 20 মিনিট শেষ হোৱাৰ পিছত অটোমেটিক্যালি কম্পিউটাৰতে লৈ যাব নেক্সট সেকশনটোলে ওকে সো হেতুকে কোৱা হয় সেকশনাল টাইমিং তাৰমানে গোটে তিনটা টপিকৰ কাৰণে 20 মিনিটছ ইচ থাকে এটা টপিক যেতিয়া 20 মিনিট ওভাৰ হ'ব অটোমেটিক্যালি নেক্সট টপিকত ইউ উইল হ্যাভ টু মুভ অন ওকে যদি ইংলিশ আহে ইংলিশত দেখিছা 30 কোৱেশ্চনছ তো ভাবিছা যে 30 কোৱেশ্চনছ মোক 20 মিনিট সময় নালাগে মই 10 মিনিটত কৰি দিব পাৰিম নেক্সট 10 মিনিট মই বেলেগ এটা ইনভেষ্ট কৰিম তো হেতু নহব বিকজ সেকশনাল টাইমিং থাকে 20 মিনিটৰ পিছতে ইউ ক্যান জাম্প অর ইউ ক্যান মুভ টু দি আদাৰ টপিক ৰাইট আৰু কি থাকে ৰিজনিং ইংলিশ কোৱান্টিটিভ এপ্টিটিউড আৰু ৰিজনিং ইংলিশৰ 30 কোৱেশ্চনছ এপ্টিটিউডৰ 35 কোৱেশ্চনছ আৰু ৰিজনিংৰ 35 কোৱেশ্চনছ টোটেল 100 কোৱেশ্চনছ টাইম কিমান থাকিব 60 মিনিটছ এন্ড 20 মিনিটছ ফৰ ইচ সাবজেক্ট এটো আসলে প্ৰিলিমছৰ মেইনছৰ আমি চাও কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহে ক্লাৰ্কৰ ফাৰ্স্ট এটো দেখিছা ৰিজনিং প্লাস কম্পিউটাৰ ওকে ৰিজনিং টু প্ৰিলিমছটো আছিলে কিন্তু মেইনছত লগতে এটা কি এডিশনাল সাবজেক্ট আহি যায় কম্পিউটাৰ আমি ইয়াত কম্পিউটাৰ প্ৰিপাৰেচনো কৰাও এট স্মাৰ্ট প্ৰেপছ তো মোৰ ভিডিওস আছে কম্পিউটাৰৰ ইউ ক্যান গো টু দি চেনেল এন্ড সি দ্য প্লেলিষ্ট তাতে কম্পিউটাৰ কোৱেশ্চনছ কৰোৱা হৈছে তোমাকে দেখা পাবা কেনেকুৱা ধৰণৰ কম্পিউটাৰ কোৱেশ্চনছ আহিব পাৰে ওকে তো কিমান কোৱেশ্চনছ আহে ৰিজনিং আৰু কম্পিউটাৰ মিলাই 40 কোৱেশ্চনছ কিমান মাৰ্কস থাকে 60 মাৰ্কস আৰু টাইম কিমান দিয়া হয় 35 মিনিটস দিয়া হয় সেকেন্ড সেকশনটো আহে আমাৰ কোৱান্টিটিভ এপ্টিটিউড যোনটো প্ৰিলিমছটো আছিলে তাতে কোৱেশ্চনছ কিমান হয় 35 কোৱেশ্চনছ বাট মাৰ্কস আৰ 50 মাৰ্কস ওকে ইয়াতে টাইম কিমান দিয়া হয় হাফ এন আৱাৰ নেক্সট সেকশন আহে ইংলিশ তাতে কিমান কোৱেশ্চন থাকে 20 কোৱেশ্চনছ এন্ড 40 মাৰ্কস আৰু টাইম কিমান দিয়া হয় 35 মিনিটস আৰু এটা এক্সট্ৰা ইয়াত আহি গৈছে সো জেনাৰেল এন্ড ফাইনান্সিয়েল এৱেৰনেছ তো জেনাৰেল এন্ড ফাইনান্সিয়েল এৱেৰনেছ মানে কি জেনাৰেল এৱেৰনেছ বুলি ক'ব গ'লে আমি কাৰেন্ট এফেয়াৰ্স ৰাইট ওয়ান লাইনাৰ যোনবোৰ কাৰেন্ট এফেয়াৰ্স থাকে কাৰেন্ট এফেয়াৰ্স কেনেকুৱা হ'ব পাৰে আমাৰ ইণ্ডিয়াৰ কোনবাৰ লগত কোনবা এখন দেশৰ লগত এয়াৰ এক্সপ্ৰেছৰ কথা হ'ব পাৰে ইণ্ডিয়াই কাৰোবাক এইড প্ৰভাইড কৰিলে হেতুৰ ওপৰত কোৱেশ্চনছ আহিব পাৰে ৰাইট নতুন কিবা স্কিম লঞ্চ কৰিছে প্ৰাইম মিনিষ্টাৰে বা যিকোনো মিনিষ্ট্ৰে তাৰ ওপৰত কোৱেশ্চনছ আহিব পাৰে দিজ আৰ পাৰ্ট অফ দি কাৰেন্ট এফেয়াৰ্স সেখিনিকে আমি জেনাৰেল এৱেৰনেছত ধৰো ফাইনান্সিয়েল এৱেৰনেছত কি হয় অলপ বেংকিং ৰিলেটেড কোৱেশ্চনছ আহে SBI এক্সাম যদি IBPS এক্সাম দিব গৈছা PNB PNB এটা বেংক যাৰ কাৰণে এক্সাম কণ্ডাক্ট কৰে IBPS সো PNB হিষ্ট্ৰি কিবা এটা সুধি দিব পাৰে বা বেংক ৰিলেটেড যোনবোৰ ইন্টাৰেষ্ট ৰেট থাকে ৰেপো ৰেট ৰিভাৰ্স ৰেপো ৰেট হেবোৰ কথা সুধিব পাৰে ৰাইট তো এইখিনি যোনখিনি অলপ বেংকিংৰ যি মিনিমাম নলেজ লাগে যি মিনিমাম ইনফৰমেশন লাগে সেইখিনি ইয়াতে কোৱেশ্চনছ সুধা হয় ইন ফাইনান্সিয়েল এৱেৰনেছ ওকে কোৱেশ্চনছ কিমান আহে 40 কোৱেশ্চনছ মাৰ্কস কিমান থাকে 50 এন্ড টাইম উইল বি গিভেন 20 মিনিটস ওকে সো ইয়াৰ পৰা যদি মাৰ্কস তোমালোকে চোৱা টোটাল কিমান মাৰ্কস 200 মাৰ্কস হয় মেইনছৰ টাইম কিমান প্ৰভাইড কৰা হয় 70 plus 50 120 minutes that is 2 hours okay 2 ঘণ্টাত আমি কিমান মাৰ্কস কৰিব লগা হয় 200 মাৰ্কস কৰিব লগা হয় ইন your means ঠিক আছে this was all about IBPS clerk mains next আমি চাও SBI clerkত কেনেকুৱা ধৰণৰ সিলেবাস প্ৰিলিমছত চোৱা ইংলিশ 30 এপ্টিটিউড 35 আৰু ৰিজনিং 35 the syllabus for prelims SBI clerk বা IBPS clerk দুইটাৰে সেম তো য'ত ডিফাৰেন্স আহে মই মেনশন কৰি দিম এইখিনি বস্তু সেম IBPS clerkতো আমি দেখিছিলো কোৱেশ্চন সেম আছিল ইংলিশ 30 এপ্টিটিউড 35 আৰু ৰিজনিং 35 টাইম ইজ 20 মিনিটস ফৰ ইচ টপিক সেকশনাল টাইমিং আছে ৰাইট তো টোটাল টাইম থাকে 1 ঘণ্টা 60 মিনিটস 20 মিনিটস পাৰ সেকশন অর পাৰ টপিক ঠিক আছে এটো আছিল अबाउट SBI clerk prelims next আমি চাও SBI clerk মেইনছত কেনেকুৱা কোৱেশ্চন আহে সেম চোৱা ৰিজনিং প্লাস কম্পিউটাৰ খালি কোৱেশ্চনছৰ অকমান ডিফাৰেন্স থাকে ইয়াতে 50 কোৱেশ্চনছ এন্ড 60 মাৰ্কস টাইম ইজ 45 মিনিটস এপ্টিটিউডৰ 50 কোৱেশ্চনছ আহে 50 মাৰ্কস থাকে 45 মিনিটস সলভ কৰিব লাগে ইংলিশৰ 40 কোৱেশ্চনছ আহে 40 মাৰ্কস থাকে এন্ড 35 মিনিটস সলভ কৰিব লাগে এগেইন জেনাৰেল এৱেৰনেছ এন্ড ফাইনান্সিয়েল এৱেৰনেছ যোনটো আমাৰ SBI ক্লাৰ্কৰ আমি মেইনছত দেখিছিলো তো সেম বস্তুটো এগেইন IBPS ত যোনটো দেখিছিলো সেম SBI টো আছে 50 কোৱেশ্চনছ থাকে মাৰ্কস 50 এন্ড 35 মিনিটস ইয়াৰ পৰা যদি আমি চাব যাও
ইয়াতে চোৱা কিমান মাৰ্কস টোটাল কিমান থাকে 50 50 100 60 40 100 200 মাৰ্কস টাইম কিমান থাকে 45 45 90 35 70 তো 90 plus 70 is 160 minutes তাৰ মানে 2 ঘন্টা 40 মিনিট ওকে তাতে আমাৰ 2 ঘন্টা আছিল আইবিএস ক্লাৰ্কত এসবিআই ক্লাৰ্কত কিমান টাইম দিয়ে 2 ঘন্টা 40 মিনিট দিয়ে কিন্তু মাৰ্কস কিমান 200 মাৰ্কস ওকে তো এইখিনি আছিল এবাউট এসবিআই ক্লাৰ্ক মেইনস এতিয়া সব স্যালারি যদি আমি চাব যাও এসবিআই আইবিপিএস ক্লাৰ্কৰ বেসিক পে কিমান বেসিক স্যালারি 19000 কিন্তু দিস ইজ নট ইয়োর ইনহ্যান্স স্যালারি কে হাতত তোমালোকৰ যেতিয়া একাউন্টত সোমাব ইফ ইউ আৰ সিলেক্টেড এজ এ ক্লার্ক ইন এনি ব্যাংক ফ্রম দি আইবিপিএস হাতত 19000 নোহোমায় কি ইয়াৰ লগতে আৰু বহুত পাৰ্ট এমিলিমেন্টস কিবা বি এড হৈ থাকে ডিএ এড হৈ থাকে কিবা বেলেগ বেলেগ এক্সপেন্সেস এড হৈ থাকে ফাইনান্সিয়াল এক্সপেন্সেস ট্রাভেলিং এক্সপেন্সেস এন্ড এটসেট্রা সো আলটিমেটলি গো around 40 plus you will be your around 40 plus will be your enhanced salary okay similarly SBI clerkot 24000 is your basic pay yato around 40 plus 42 43 will be your enhanced salary so duita jodi ami sabo jao ami gom pam je duitate junto salary etu kiman hoy 40000 plus e hoy direct join kora pisore jitia join koba as clerk ঠিক আছে সো এইখিনি বস্তু আছিল একদম বেসিক সিম্পল বস্তু এলিজিবল যেটা চাই লবা যে কিন্তু এটা বস্তু মন ৰাখিবা যে যেতিয়া মই এলিজিবিলিটি কথা কলো তা মানে যেতিয়া এটো বয়সটো কৈছিল ন যে 20 to 28 years ইয়াতে কিন্তু এটা নোটিফিকেশন যেতিয়া দিব যে এটো আইপিপিএস ক্লাৰ্কৰ এক্সাম হ'ব গৈ আছে ইন দা নেক্সট 3-4 months এটা নোটিফিকেশন থাকিব যে 28 হ'ব লাগে বাই দিস টাইম অগষ্ট বা এপ্ৰিল 1 at that particular year suppose 26 or অগষ্টত যদি এক্সাম পাতে তেতিয়া কৈ দিব যে 26 ৰ এপ্ৰিল 1 তাৰিখৰ ভিতৰত 28 বছৰ হ'ব লাগিব তাতকে দেৰি যদি হয় তেতিয়া হলে you will not be eligible okay so তাৰে আগত হ'ব লাগিব এনেকুৱা টাইপৰ কিবা কিবি eligibility criteria থাকিব পাৰে it will be based on the notification যেতিয়া notification আহিব আমি হে notification oriented আমাৰ কোৰ্সও লঞ্চ হ'ব and আমি বুজাইও দিম হে notification খন তেতিয়া ভালদৰে গম পাবা যে eligible হয় নহয় এটা just অকমান আইডিয়া পাব কাৰণে কৈছে 20 to 28 or 8 years of ভিতৰত you are eligible but যদি ক্যাটাগরি থাকে তো ইমান ইয়াৰ্সৰ রিল্যাক্সেশন আমি পাব পাৰো ঠিক আছে তো এইখিনি বেসিক বস্তু জানিব লাগে ফৰ দিস এক্সামস এসবিআই ক্লার্ক এন্ড আইবিপিএস ক্লার্ক আৰু মই সিলেবাসটো কলুৱে কি থাকে সাবজেক্ট প্ৰিলিমছত তিনটাই এপ্টিটিউড ৰিজনিং এন্ড ইংলিশ মেইনছৰ এডিশনাল কি থাকে কম্পিউটাৰ আহে আৰু জেনাৰেল এৱাৰনেস এন্ড ফাইনান্সিয়াল এৱাৰনেস তো দুইটাৰে এক্সাম প্ৰিপাৰেচন সেম হ'ব ডিফিকাল্টি লেভেলো অলমোস্ট সেম হয় কাট অফ অলপ ইফাল হয় তাৰ কাৰণে এসবিআই টো মানুহে বেছি প্ৰিফাৰ কৰে বিকজ দ্য বিগেষ্ট বেংক অবভিয়াসলি অল ওভাৰ ইন্ডিয়া ফাৰ্স্ট বেংক আমাৰ এসবিআই আছিল তো সেই মতে এসবিআই টো অলপ ডিমান্ডটো বেছি হয় কাৰণে কাট অফটো কমন বেছি যায় বাট ডিফিকাল্টি লেভেল অলমোস্ট সিমিলাৰ জাস্ট অকমান 19 20 বুলি যোটো আমি কোনা 19 20 ডিফাৰেন্স ঠিক আছে বাকি প্ৰিপাৰেচন স্ট্ৰেটেজি দুইটাতে পুৰি সেম প্ৰিলিমছতে হক বা মেইনছতে হক ইউ উইল গেট দা সেম প্ৰিপাৰেচন স্ট্ৰেটেজি মার্কস বা কোৱেশ্চনৰ নাম্বাৰটো অকমান ডিফাৰ কৰিব পাৰে দুইটা এক্সামৰ ভিতৰত কিন্তু প্ৰিপাৰেচনৰ একো ডিফাৰেন্স নাই so if you are preparing for SBI clerk that means IBPS clerkৰ কাৰণে you are eligible ঠিক আছে তো এইখিনি বস্তু ডিসকাস কৰিলো নেক্সট আমি যেতিয়া ভিডিও আনিম আমি ট্ৰাই কৰিম যাতে সিলেবাস এন্ড অল আৰু অলপ ডিটেইলছত ডিসকাস কৰো মই এপ্টিটিউডৰ সিলেবাস লৈ আহিম এই সিলেবাসৰ ওৰিয়েন্টেড আমি পিৱাইকিউজ বা আগৰ দিনৰ কোৱেশ্চনছ লৈ আহিম আৰু আগন্তুক আহিবলগীয়া এক্সামত কেনে ধৰণৰ কোৱেশ্চনছ আহিব পাৰে তাৰ ভিতৰতো আমি অলপ বিতংকে অলপ ডিটেইলছত আমি we will discuss আমি আলোচনা কৰিম ঠিক আছে thank you so much and please subscribe to Smart Prep if you have not done yet and we'll start our preparation I will start our journey very soon till then take care thank you so much